নমস্কাৰ আপোনালোকে চাই আছে jobsam.in আজিৰ এই ভিডিঅ'ত আমি আপোনালোকক মেট্ৰিক পৰীক্ষাৰ ফলাফল কেনেকৈ চাব সেইটো দেখুৱাবলৈ গৈ আছো আপোনালোকে জানেই যে অহা 10 এপ্ৰিল তাৰিখে 2026 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ ফলাফল এনাউন্স হ'বলৈ গৈ আছে আপোনালোকে এই ভিডিঅ'ৰ ডেসক্ৰিপচনৰ লিংকসমূহ ব্যৱহাৰ কৰি নিজৰ ফলাফলসমূহ চেক কৰিব পাৰিব এই ভিডিঅ'ৰ ডেসক্ৰিপচনত আমি দুখন ৱেবছাইটৰ লিংক আৰু এখন এন্ড্ৰইড এপৰ লিংক দিম এই তিনিওটা ব্যৱহাৰ কৰি আপোনালোকে অতি সহজে অতি সোনকালে নিজৰ ৰিজাল্টটো চেক কৰিব পাৰিব ৰিজাল্টসমূহ চেক কৰিবলৈ ডেসক্ৰিপচনত দিয়া লিংকসমূহৰ পৰা যিকোনো এটা লিংক ভিজিট কৰিলে আপুনি এতিয়া ডিসপ্লেত যেনে ধৰণৰ ইন্টাৰফেস এটা দেখা পাই আছে সেই তেনে ধৰণৰ এটা ইন্টাৰফেস পাব ইয়াত দেখা পাই আছে Assam HSLC Result 2026 ইয়াত ৰোলৰ যেটো সেকশন আছে ইয়াত চাৰিটা সংখ্যা যেটো আপোনাৰ ৰোল কোড আছে সেইটো দিব লাগিব নম্বৰৰ সেকশনত হেকে ধৰণে আপোনাৰ যেটো নম্বৰ আছে চাৰিটা সংখ্যা সেইটো দিব লাগিব যেতিয়া আপুনি এই দুটা ইনফৰমেশন দি সাবমিট বাটনটোত ক্লিক কৰিব আপোনাৰ ওচৰত এতিয়া ডিসপ্লে দেখা পাই থকা ধৰণৰ এখন মাৰ্কশিট আহিব এই মাৰ্কশিটত আপোনাৰ পাৰ্সোনেল ডিটেইলছত ৰোল নম্বৰ কোনদিনা ৰিজাল্টটো এনাউন্স হৈছে সেন্টাৰৰ নাম স্কুল নাম নিজৰ যিজন ক্যান্ডিডেটস আছে তেওঁৰ নাম ৰেজিষ্ট্ৰেচন নাম্বাৰ দেউতাক মাকৰ নাম আৰু লগতে জন্মৰ তাৰিখও থাকিব তাৰ পিছত যদি আপুনি অলপ স্ক্ৰল ডাউন কৰিব আপুনি মাৰ্কস ডিটেইলছ পাব দেখা পাই আছে আপুনি কোনটো সাবজেক্টত কিমান মাৰ্কস পাইছে কোনটো সাবজেক্টত লেটাৰ পাইছে সেই সম্পূৰ্ণ তথ্য আপুনি ইয়াত দেখা পাব এনে ধৰণৰ এটা মাৰ্কশিট ওলাব এই মাৰ্কশিটটো যদি আপোনালোকে প্ৰিন্ট কৰিব বিচাৰে যেহেতু লগালগি আপোনালোকক মাৰ্কশিটসমূহ প্ৰদান কৰা নহয় সেবাৰ ফালৰ পৰা এই মাৰ্কশিটৰ জৰিয়তে আপোনালোকে আপোনালোকৰ এডমিশন কৰিব পাৰে হাই সেকেন্ডাৰী ফাৰ্ষ্ট ইয়াৰত সেই ক্ষেত্ৰত আপোনালোকে এই প্ৰিন্ট লিখা বাটনটো ক্লিক কৰি আপোনাৰ মাৰ্কশিটটো প্ৰিন্ট কৰি উলিয়াব পাৰিব এইটো আছিল ৱেবছাইটৰ জৰিয়তে ৰিজাল্ট চেক কৰাৰ প্ৰক্ৰিয়া একেই ধৰণে আপোনালোকে এন্ড্ৰইড এপও ব্যৱহাৰ কৰিব পাৰিব এন্ড্ৰইড এপ ব্যৱহাৰ কৰিবলৈ আপোনালোকে আই ৰিজাল্টস লিখি আপোনাৰ যেটো গুগল প্লে ষ্ট'ৰ আছে তাত সাৰ্চ কৰিব লাগিব এই এনে ধৰণৰ লোগো থকা এখন এপ আহিব সেই এপটো ইনষ্টল কৰিলে আপোনালোকে আপোনালোকৰ ৰিজাল্ট অতি সহজে অতি সোনকালে এপৰ জৰিয়তে চাব পাৰিব বিভিন্ন ধৰণৰ ৱেবছাইট আপোনালোকক মানুহে ৰেকমেন্ড কৰে সেই ৱেবছাইট সমূহৰ পৰা আপুনি বিৰত থাকক কিয়নো যিসমূহ এপ্ৰুভ অফিচিয়েল ৱেবছাইট থাকিব সেবাৰ ফালৰ পৰা সেই সমূহৰ পৰা ৰিজাল্ট চেক কৰিলে আপোনালোকে ৰিজাল্ট অতি সহজে আৰু কাৰেক্টলি চেক কৰিব পাৰিব এইটো আছিল সম্পূৰ্ণ প্ৰক্ৰিয়া মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট চেক কৰা যদি আপোনালোকে এই ভিডিঅ'টোক ভাল পাইছে তেন্তে এই ভিডিঅ'টোক লাইক কৰক যদি কোনো ধৰণৰ কনফিউজন আছে এই ভিডিঅ'ৰ কমেন্ট সেকশনত উল্লেখ কৰক আমি ডেফিনেটলি আপোনাৰ কমেন্টৰ উত্তৰ দিম এই যিসমূহ ইম্পৰ্টেন্ট লিংকস আছে দুখন ৱেবছাইটৰ লিংক আৰু এখন যিখন এন্ড্ৰইড এপ আছে আমাৰ সেইখনৰ লিংক আমি এই ভিডিঅ'ৰ ডেসক্ৰিপচনত দি দিছো আপুনি এন্ড্ৰইড এপটো ইনষ্টল কৰি ৰাখক যেতিয়া এই ৰিজাল্টটো এনাউন্স হ'ব আপোনালোকে সেই এপৰ জৰিয়তে নিজৰ ৰিজাল্টটো চেক কৰিব পাৰিব এই ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ